মৰমৰ তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, আহা আজি আমি লেচন থ্ৰী এ ব্ৰেভ জেনেৰেলটো পঢ়ি চাওঁ। এইটো হৈছে 36 পেজ। আহা আমি সকলোৱে মন দি শুনো। এ ব্ৰেভ জেনেৰেল, ব্ৰেভ মানে হৈছে সাহসী, জেনেৰেল মানে হৈছে সেনাপতি। আচলতে জেনেৰেল মানে সাধাৰণ বুজোৱা হয়, কিন্তু ইয়াতে তোমালোকক সেনাপতি হিচাপে বুজোৱা হৈছে। এই ব্ৰেভ জেনেৰেল ষ্টৰীটো মই পঢ়ি থাকোঁতে তোমালোকক প্ৰতিটো ইংৰাজী শব্দৰে অসমীয়া অৰ্থবোৰো কৈ যাম, তোমালোকে ভালদৰে বহীত লিখি ল'বা, ঠিক আছে? ইয়াতে ধুনীয়া এখন পিকচাৰ দিয়া আছে, মানে ছবি এখন দিয়া আছে, চোৱাচোন। এজন মানুহে খঙত হাতত তৰোৱাল লৈ থিয় হৈ আছে, নহয়নে? এওঁ হৈছে আমাৰ লাচিত বৰফুকন। এই মূৰ্তিটো ব্ৰহ্মপুত্ৰৰ মাজতে প্ৰতিষ্ঠা কৰা হৈছে। গুৱাহাটীত আহিলে তোমালোকে ভালদৰে দেখা পাবা। এই লাচিত বৰফুকন আছিল, আচলতে ক'বলৈ গ'লে মিলিটাৰী কমাণ্ডো বুলি ক'ব লাগিব আজিৰ দিনত ক'বলৈ গ'লে। তেওঁ আছিল আহোমৰ সুদক্ষ সেনাপতি। তেওঁ শৰাইঘাটৰ যুদ্ধত নিজকে আচলতে মৃত্যুবৰণ কৰিছিল। তেওঁ দেশৰ কাৰণে নিজৰ মোমায়েকৰে ডিঙি কাটি পেলাইছিল। কেনেকুৱা আছিল চোৱাচোন, কিমান সাহসী আছিল, নহয়নে বাৰু? আৰু কিমান দেশক ভাল পাইছিল। এওঁৰেই এই এওঁৰ জন্মদিনটো আমি 24 নৱেম্বৰ লাচিত দিৱস হিচাপে পালন কৰোঁ, ঠিক আছে? লাচিত বৰফুকনৰ বিষয়ে তোমালোকে অলপ হ'লেও গম পালা, আৰু নিশ্চয় ইতিমধ্যে তোমালোকে বিদ্যালয়ত শুনিছাই, যিহেতু তোমালোকে এতিয়া সৰু আছা, সেইকাৰণে ভালদৰে জানিব পৰা হোৱা নাই। বাৰু যিয়ে নহওক, গল্পটোত আমাক কি বুলি কৈছে, যে ইন দ্য ডেইজ অফ কিং চক্ৰধ্বজ সিংহ, যেতিয়া চক্ৰধ্বজ সিংহ ৰজা আছিল, ৰজাৰ দিনত, দ্য ৱেষ্টাৰ্ণ পাৰ্ট অফ হিজ কিংডম ৱাজ আণ্ডাৰ দ্য মোগল, তেওঁৰ ৰাজ্যৰ পশ্চিমৰ ভাগটো মোগলৰ তলত আছিল। এতিয়া সুধিবা যে মোগল কোন আছিল, মোগল আছিল দিল্লীৰ প্ৰশাসন ৰজা বুলি ক'ব লাগিলে। মোগলে দিল্লীত মানে সিহঁতে শাসন কৰি আছিল, বহুত পৰাক্ৰমী আছিল তেওঁলোক। তোমালোকে আকবৰৰ নাম শুনিছা, আকবৰ আছিল মোগলৰ এজন ভাল ৰজা। কিন্তু আকবৰৰ দিনত এই যুদ্ধখন হোৱা নাছিল দেই, এই যুদ্ধখন হৈছিল ঔৰংগজেৱৰ দিনত। বাৰু তোমালোকে এই বিষয়ে বুৰঞ্জীৰ কথা পিছলৈও জানিবা, এতিয়া এই গল্পটোত কি কৈছে শুনি লোৱা। দ্য কিং হেড টু পে হিউজ চামছ অফ মানি টু দ্য মোগল এম্পেৰিয়ৰ। এতিয়া কি হ'ব, মোগল সম্ৰাটক কি কৰিব লাগে, আমাৰ চক্ৰধ্বজ সিংহৰ আমাৰ ৰজাই কি কৰিব লাগে, পইচা দিব লাগে, টকা দিব লাগে, কিয়নো তেওঁৰ পশ্চিমৰ অংশটো, ৰাজ্যখন আধা অংশ মোগলৰ তলত আছিল। হি ডিচাইডেড টু ফাইট দ্য মোগলছ এণ্ড ৰিকভাৰ দ্য লষ্ট পাৰ্ট অফ হিজ কিংডম। তেওঁ সিদ্ধান্ত ল'লে যে তেওঁ যুদ্ধ কৰি হ'লেও মোগলৰ পৰা এই ৰাজ্যখিনি ঘূৰাই ল'ব, নহয়নে? দ্য কিং নিডেড এ ব্ৰেভ জেনেৰেল টু ফাইট দ্য মোগল। ৰজাক নিডেড মানে প্ৰয়োজন হ'ল এজন ব্ৰেভ জেনেৰেল, সাহসী যোদ্ধা বা সাহসী সেনাপতি। টু ফাইট, ফাইট মানে যুদ্ধ, দ্য মোগল, মোগলৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ তেওঁক এজন সাহসী সেনাপতি লাগে। হি ছিলেক্টেড, ছিলেক্টেড মানে বাছি লৈছিল। হি ছিলেক্টেড লাচিত এজ দ্য বৰফুকন অৰ দ্য জেনেৰেল। তেওঁ লাচিতক এজন বৰফুকন হিচাপে বা এজন সাধাৰণ সেনাপতি হিচাপে তেওঁ বাছি লৈছিল। বাট বিফৰ চেণ্ডিং হিম টু দ্য বেটেল ফিল্ড মানে যিখন আমাৰ যুদ্ধৰ পথাৰ, তাতে পঠোৱাৰ আগতে, বিফৰ পঠোৱাৰ আগতে, চেণ্ডিং মানে পঠোৱাৰ আগতে, তেওঁ আচলতে কি কৰিব বিচাৰিছিল, দ্য কিং ৱান্টেড টু টেষ্ট হিম, ৰজাই তেওঁৰ টেষ্ট ল'ব বিচাৰিছিল, মানে পৰীক্ষা ল'ব বিচাৰিছিল। দ্য কিং কল লাচিত টু হি চেম্বাৰ, ৰজাই তেওঁৰ অফিচলৈ বা কাৰ্যালয়লৈ বা ৰুম কোঠালৈ, বহুতকেইটা শব্দ বুজা হ'ব চেম্বাৰ শব্দটোৱেদি, লাচিতক মাতি পঠিয়াইছিল। লাচিত নেল ডাউন বিফৰ দ্য কিং, নেল মানে আঁঠু কঢ়া, আঁঠু কাঢ়া, আমি কেতিয়াবা যে আঁঠু কাঢ়ো, কেতিয়াবা দুষ্টামি কৰিলে আমাক আঁঠু কাঢ়ি থয় নহয় শিক্ষকসকলে, তোমালোকক মা দেউতাই কেতিয়াবা আঁঠু কাঢ়ি থৈছেনে? তেওঁক নেল ডাউন বুলি কোৱা হয়। লাচিত নেল ডাউন বিফৰ দ্য কিং, লাচিতে ৰজাৰ আগত
আঁঠু কাঢ়িলে। তেওঁ কোনো কিয় আঁঠু কাঢ়িলে জানানে? এইটো এটা সন্মান। আগতে আমি সন্মানৰ হাতত আমি সন্মানৰ কাৰণে মানুহৰ ওচৰত আঁঠু লওঁ। এট দেট মোমেণ্ট এন এটেণ্ডেণ্ট ৰাছ ইনটু দ্য ৰয়েল চেম্বাৰ এণ্ড টুক অফ লাচিত টাৰ্বান। টাৰ্বান মানে পাগুৰি, মূৰত মৰা পাগুৰি। তেওঁ আঁঠু লৈ থকাৰ মুহূৰ্তত এজন কৰ্মচাৰীয়ে আহি, তেওঁৰ ৰজাৰে কৰ্মচাৰীয়ে আহি তেওঁৰ মূৰৰ পৰা পাগুৰিটো লৈ গুচি গ'ল, টানি লৈ গুচি গ'ল। দিছ ৱাজ এ গ্ৰেট ইনচাল্ট টু লাচিত। এইটো লাচিতৰ কাৰণে কিন্তু বৰ লজ্জাৰ বিষয় আছিল, কিয়নো মূৰৰ বস্তু কোনোবাই কাঢ়ি নিয়াটো কিন্তু এইটো বৰ ভাল কথা নহয়, মানুহে সহ্য কৰিব নোৱাৰে। হি বিকেম ভেৰি এংগ্ৰি উইথ দ্য এটেণ্ডেণ্ট। সেই কৰ্মচাৰীজনৰ প্ৰতি লাচিতৰ বৰ খং উঠিছিল। দ্য মেন ৰান ইন টু দ্য কিংছ থ্ৰোন এণ্ড ষ্টুড বিহাইণ্ড ইট। মানুহজনে ৰজাৰ পিনে দলিয়াই দিছিল আৰু তেওঁৰ পিছফালে থিয় হৈছিল, দৌৰি গৈছিল। আচলতে মানুহজনে ৰজাৰ পিনে দৌৰি গৈছিল আৰু তেওঁৰ পিছফালে থিয় হৈছিল। লাচিত ৰান টুৱাৰ্ডছ হিম ইন গ্ৰেট এংগাৰ। লাচিতে তেওঁৰ পিনে বহুত খঙৰে দৌৰি আহিছিল। বাট দ্য কিং ষ্টপ লাচিত এণ্ড টোল্ড হিম ডেট দ্য এটেণ্ডেণ্ট ৱাজ অনলি কেৰিং আউট হিজ অৰ্ডাৰ। লাচিতক ৰজাই মানা কৰিছিল, কৈছিল যে সি আচলতে মোৰ কথামতেহে এনেকুৱা কৰিছে। লাচিতে ৰজাই লাচিতক বাধা দিছিল, ষ্টপ কৰিছিল। হি অলছো টোল্ড লাচিত ডেট হি ৱান্টেড টু টেষ্ট ইফ লাচিত ৱাজ ব্ৰেভ এণ্ড হেড ছেল্ফ ৰেক্সপেক্ট। লগতে ৰজাই ইয়াকো ক'লে যে সি তেখেতে আচলতে লাচিতৰ পৰীক্ষা ল'বলৈহে বিচাৰিছে। কি পৰীক্ষা? যে লাচিতৰ আচলতে সাহস আৰু আত্মসন্মান, ছেল্ফ ৰেক্সপেক্ট আছে নে নাই। দেন দ্য কিং এপইণ্টেড লাচিত এজ দ্য বৰফুকন। তাৰ পিছতহে ৰজাই তেওঁক বৰফুকন হিচাপে এপইণ্ট কৰিলে। মানে বৰফুকন হিচাপে তেওঁক চাকৰিত প্ৰতিষ্ঠা কৰিলে। হি অলছো প্ৰেজেণ্টেড লাচিত উইথ এ বিউটিফুল ছৰ্ড। আৰু লগতে ছৰ্ড মানে তৰোৱাল, হা, লগতে লাচিতক তেওঁ কি প্ৰেজেণ্ট কৰিলে? এখন ধুনীয়া তৰোৱাল। তোমালোকে বুজি পালানে যে মানুহৰ আত্মসন্মানটো কিমান প্ৰয়োজন? তোমাক যদি কোনোবাই বিনা কথাতে গালি পাৰে কিবা কয়, তুমি নিশ্চয় তাৰ উত্তৰ দিবা, নহয়নে? আৰু অৱশ্যে দুষ্টামি কৰিলে তুমি সেইটো মানিও ল'ব লাগিব, হয়নে নহয়? আৰু লগতে মানুহ সাহসী হ'ব লাগে, সঁচা কথা ক'বৰ কাৰণে সাহস থাকিব লাগে, হয়নে বাৰু? এই লাচিতৰ আমি এতিয়া এই লাচিতৰ গল্পটোৰ পৰা ইয়াকে গম পালোঁ যে লাচিত বৰফুকন আচলতে সঁচাকৈ বৰ সাহসী আছিল। আৰু বৰ্তমান আমাক লাচিত বৰফুকনৰ নিচিনা সেনাপতিৰ বা মানুহৰ খুবেই প্ৰয়োজন, হয়নে? ইয়াতে কিছুমান শব্দৰ অৰ্থ দিয়া হৈছে যে নেইল, মই তোমালোকক ইতিমধ্যে কৈছোঁৱেই যে নেইল কি বস্তু, যে টু বি ইন এ পজিশ্যন ৱেৰ দ্য বডি ইজ ছাপৰ্টেড অন দ্য নিজ। যে নিজৰ শৰীৰটো মানে আঁঠুৰ ওপৰত ভৰসা কৰা, নিজৰ গোটেই শৰীৰটো আঁঠুৰ ওপৰত ভৰ দিয়া, সেইটোৱে হৈছে নেইলড। টাৰ্বান মানে মই কৈছোঁৱেই পাগুৰি বুলি ইয়াতে দিছে। লং পিচ অফ কল ওৰ্ণ টাইটলি এৰাউণ্ড দ্য হেড, দীঘল এখন মানে শাৰীৰ সমান বা এখন চাদৰৰ সমান দীঘল কাপোৰ আচলতে ঘূৰাই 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 পাগুৰিৰ নিচিনাকৈ বান্ধে। চেম্বাৰ, মই তোমালোক কৈছোঁৱেই চেম্বাৰ মানে কাৰ্যালয় বুলি কৈছোঁ বা অফিচ বুলি কৈছোঁ। ইয়াতে কৈছে হল ডেট ইজ ইউজ ফৰ ফৰ্মেল মিটিংছ। এনেকুৱা এটা ঘৰ য'ত মিটিং কৰা হয়, সভাসমূহ কৰা হয়, মানে তাতে ৰজা বা মন্ত্ৰী এইবিলাক লগ লাগি, চেম্বাৰ বুলি কৈছে। ছৰ্ড মানে কৈছোঁ মই তৰোৱাল বুলি, ইয়াতে কৈছে যে এই ৱেপন উইথ এ লং মেটেল ব্লেড এণ্ড এ হেণ্ডেল। এখন ৱেপন লং মেটেল মানে দীঘল মেটেলৰ বস্তু দেই, ব্লেডৰ নিচিনাকৈ দীঘল হয় আৰু হেণ্ডেল থাকে তাত ধৰিবৰ কাৰণে। ঠিক আছে, আমি আজি দ্য ব্ৰেভ জেনেৰেল, এই ব্ৰেভ জেনেৰেল পঢ়িলোঁ। পিছৰ পাঠত আমি ইয়াৰ প্ৰশ্ন উত্তৰসমূহো আলোচনা কৰিম। তোমালোকে ভিডিঅ'বোৰ চাই যাবা আৰু ছাবস্ক্ৰাইব কৰিবা। এতিয়ালৈ এৰিছোঁ, ধন্যবাদ।